পুনৰ অনুষ্ঠিত হ'ব আহতগুৰিৰ ঐতিহাসিক ম'হ যুঁজ। ম'হ যুঁজক লৈ আহতগুৰিত উৎসৱ মুখৰ পৰিৱেশ। ঐতিহাসিক পৰম্পৰা ৰক্ষা কৰি মাঘৰ পহিলা দিনটোত গুণা ম'হৰ যুঁজত কঁপি উঠিব আহতগুৰি। উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ পাছত স্থগিত হৈ থকা ম'হ যুঁজে পুনৰ আমোদ দিব অসমীয়াক। সেয়ে ম'হ যুঁজ অনুষ্ঠিত কৰাত প্ৰদান কৰা অনুমতিৰ পাছতেই উৎফুল্লিত হৈ পৰিছে সকলো। এতিয়া যেন ব্যস্ততাৰ অন্ত নাই আহতগুৰিবাসীৰো। ম'হ যুঁজ অনুষ্ঠিত কৰিবলৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে আয়োজক সমিতিয়ে। নিজৰ নিজৰ ম'হ যুঁজাবলৈ সাজু হৈছে ম'হৰ গোৱালসকলো। মৰিগাঁও ডিষ্ট্ৰিক্ট আৰু নগাঁও ডিষ্ট্ৰিক্টৰ ম'হ সমবেত হ'ব, ইয়াত নিশ্চয় বহুত ৰাইজ সমবেত হ'ব। গতিকে এইবাৰ ম'হ হ'বই আৰু ম'হ যুঁজৰ কাৰণে ৰাইজ প্ৰস্তুতি হৈছে, আৰু ম'হ যুঁজ নহ'লে আমাৰ অঞ্চলটো তাৰমানে বিহু বিহুৱে নালাগে মাঘ বিহুটো। দেওবাৰে ঐতিহাসিক আহতগুৰি ম'হ যুঁজ পথাৰত স্থাপন কৰা হয় যুঁজৰ লাইখুঁটা। লাইখুঁটা স্থাপন কৰি আহতগুৰিবাসীয়ে উলাহতে এপাক নাচিলে গালে বিহু। এইবাৰ আহতগুৰি ম'হ যুঁজ চাবলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসমৰ মাননীয় উদ্যোগ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱ আমাৰ মাজত উপস্থিত হ'বহি। আমি দুদিনীয়া কাৰ্যসূচীৰে আমাৰ ভোগালী উৎসৱৰ ম'হ যুঁজ আমি প্ৰতিষ্ঠা কৰিবলৈ গৈ আছোঁ। আমি শুনি খুবেই সুখী। আমাৰ হাতে আজি আপুনি দেখিছে, আপুনি আজি উলহ মালহেৰে গোটেই নাচি বাগি সকলোৱে লাই ফুটা উৎস্থাপন কৰিলে, আজিলোক আহি থকা দিনকেইটাত আমাৰ যাতে ভোগালী উৎসৱটো খুব সুন্দৰকৈ পালন হয় তাৰে কামনাৰে আজি আমি এই অনুষ্ঠানটি আৰম্ভ কৰিছোঁ। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পুনৰ অনুষ্ঠিত হ'ব আহতগুৰিৰ ঐতিহাসিক ম'হ যুঁজ। ম'হ যুঁজক লৈ আহতগুৰিত উৎসৱ মুখৰ পৰিৱেশ। ঐতিহাসিক পৰম্পৰা ৰক্ষা কৰি মাঘৰ পহিলা দিনটোত গুণা ম'হৰ যুঁজত কঁপি উঠিব আহতগুৰি। উচ্চতম ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ পাছত স্থগিত হৈ থকা ম'হ যুঁজে পুনৰ আমোদ দিব অসমীয়াক। সেয়ে ম'হ যুঁজ অনুষ্ঠিত কৰাত প্ৰদান কৰা অনুমতিৰ পাছতেই উৎফুল্লিত হৈ পৰিছে সকলো। এতিয়া যেন ব্যস্ততাৰ অন্ত নাই আহতগুৰিবাসীৰো। ম'হ যুঁজ অনুষ্ঠিত কৰিবলৈ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে আয়োজক সমিতিয়ে। নিজৰ নিজৰ ম'হ যুঁজাবলৈ সাজু হৈছে ম'হৰ গোৱালসকলো। মৰিগাঁও ডিষ্ট্ৰিক্ট আৰু নগাঁও ডিষ্ট্ৰিক্টৰ ম'হ সমবেত হ'ব, ইয়াত নিশ্চয় বহুত ৰাইজ সমবেত হ'ব। গতিকে এইবাৰ ম'হ হ'বই আৰু ম'হ যুঁজৰ কাৰণে ৰাইজ প্ৰস্তুতি হৈছে, আৰু ম'হ যুঁজ নহ'লে আমাৰ অঞ্চলটো তাৰমানে বিহু বিহুৱে নালাগে মাঘ বিহুটো। দেওবাৰে ঐতিহাসিক আহতগুৰি ম'হ যুঁজ পথাৰত স্থাপন কৰা হয় যুঁজৰ লাইখুঁটা। লাইখুঁটা স্থাপন কৰি আহতগুৰিবাসীয়ে উলাহতে এপাক নাচিলে গালে বিহু। এইবাৰ আহতগুৰি ম'হ যুঁজ চাবলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসমৰ মাননীয় উদ্যোগ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱ আমাৰ মাজত উপস্থিত হ'বহি। আমি দুদিনীয়া কাৰ্যসূচীৰে আমাৰ ভোগালী উৎসৱৰ ম'হ যুঁজ আমি প্ৰতিষ্ঠা কৰিবলৈ গৈ আছোঁ। আমি শুনি খুবেই সুখী। আমাৰ হাতে আজি আপুনি দেখিছে, আপুনি আজি উলহ মালহেৰে গোটেই নাচি বাগি সকলোৱে লাই ফুটা উৎস্থাপন কৰিলে, আজিলোক আহি থকা দিনকেইটাত আমাৰ যাতে ভোগালী উৎসৱটো খুব সুন্দৰকৈ পালন হয় তাৰে কামনাৰে আজি আমি এই অনুষ্ঠানটি আৰম্ভ কৰিছোঁ। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।